Hi friends, welcome to the next Assamese sisters video. Today I am going to show you a new recipe. This is a dimor omelette tarkari. আপোনালোকে তো সদায় অমলেট খাই নহয় জানো আজি বলকছোন তেতিয়া হলে মইনো কেনে কই ডিমৰ অমলেটৰ তৰকাৰি বনাও সাবো তাৰ কাৰণে মই লৈছিলু এ তিনটা পিয়াজ আৰু লৈছিলু ইয়া নহৰু কেইফুটামান আদা কেইডুখৰমান তেজপাত দুখিলা আৰু ইয়া জিৰা পাউডাৰ এক চামুচ শুকান জলকীয়া এটা আৰু ইয়া লং ডালচেনি ইলাচি আৰু কেঁচা জলকীয়া তিনটা আৰু মই অমলেটৰ কাৰণে ডিম লৈছিলু পাঁচটা বিলাহী লৈছিলু ইয়া ডাঙৰ সাইজৰ সাইটা আৰু মই ইয়া আলু তিনটা বইল কৰি লৈছিলু এতিয়া আমি অমলেটৰ কাৰণে ডিমকেটা ভাঙি উলিয়াই লওঁ ইয়া আমি সকলোৱে অমলেট বনাব জানো নহয় জানো তেতিয়া হলে বলকছোন চাওঁ আমি তৰকাৰিটোনো কেনেকৈ বনাও অমলেটৰ ইয়া মই ডিমখিনি অমলেটৰ কাৰণে ভাঙি লৈছো এয়া মই গুটে কেটা ভাঙি ললু এতিয়া মই ইয়াত পিয়াজ খিনিও কাটি দিছো আৰু ইয়া কেঁচা জলকীয়া কাটি দিছো তাত সোৱাদ অনুসৰি দিছো নিমখ অকণমান হালধি তে গুটেখিনি মই মিক্স কৰিছো আৰু কেৰাহীত তেল দি এটা এটাকে মই অমলেট বনাই লওঁ এয়া মই অমলেট বনাই লৈছো এয়া এতিয়া মই অমলেটটো মাজতে দুভাগ কৰি লওঁ যেহেতু আমি তৰকাৰি বনাম ডাঙৰ ডাঙৰ হৈ থাকিলে আকৌ অসুবিধা হ'ব পাৰে সেইবাবে মই মাজতে কাটি দুটুকুৰা কৰি এয়া মই লং ডালচেনি ইলাচিখিনি পিচি ৰাখিছিলোঁ আদা নহৰু পিচি ৰাখিছিলোঁ এয়া কাশ্মীৰ জলকীয়া গুড়ি জিৰা পাউডাৰ এই গোটেইখিনি লৈ লৈছোঁ তৰকাৰীৰ কাৰণে আৰু মই একেখন কেৰাহীতে তেল দিছোঁ এয়া মিঠাতেল আৰু তাত মই এতিয়া দি দিম পিঁয়াজ এয়া মই পিঁয়াজখিনি দি দিছোঁ তেলখিনি গৰম হোৱাৰ পাছত মই গোটেইখিনি ভালদৰে ভাজি লৈছোঁ ইয়াত মই দি দিম আদা নহৰু পেষ্টখিনি যিখিনি মই খুন্দি ৰাখিছিলোঁ আৰু দি দিছোঁ তেজপাত দুখিলা এইখিনি ভালদৰে মই লৰাই লৈছোঁ ইয়াত মই এতিয়া দি দিম শুকান জলকীয়াটো ভাঙি দিছোঁ আৰু জিৰা পাউডাৰখিনিও মই দি দিছোঁ এইখিনি মই এতিয়া ভালদৰে লৰাই ল'ম আৰু ইয়াত মই এতিয়া দিম সোৱাদ অনুসৰি নিমখ অকণমান দিম হালধি এয়া দি দিছোঁ মই এইখিনিও আকৌ ভালদৰে লৰাই ল'ম এতিয়া মই বইল কৰি থোৱা আলুখিনি পিটিকি লৈছিলোঁ এয়া এতিয়া মই এই মছলাখিনি ভাজ খোৱাৰ পাছত মই ইয়াত দি দিম এই বিলাহীকেইটা মই কাটি ৰাখিছিলোঁ ইয়াত দি দিছোঁ এইখিনিও মই ভালদৰে লৰাই ল'ম বিলাহীৰ কেঁচা কেঁচা গোন্ধটো যোৱালৈকে মই এইখিনি ভাজি ল'ম এতিয়া মই ঢাকনা মাৰি দিছোঁ বিলাহীটো যাতে সোনকালে সিজে সেইবাবে এয়া দেখিছে বিলাহীখিনি অলপ অলপ সিজিছে এইখিনিও মই লৰাই লৈছোঁ এতিয়া মই ইয়াত বইল কৰি থোৱা আলুখিনি যিখিনি মই পিটিকি থৈছিলোঁ সেইখিনি দি দিম এয়া এইখিনিও মই লৰাই দিম এয়া মই লৰাই দিছোঁ ইয়াত মই এতিয়া দি দিম কাশ্মীৰ জলকীয়া গুড়িখিনি এয়া দি দিছোঁ এটা ধুনীয়া কালাৰ হয় সেইবাবে দিছোঁ এইখিনিও মই লৰাই দিছোঁ এতিয়া মই ইয়াত গৰম পানী ব্যৱহাৰ কৰিছোঁ আপোনালোকে জোলখিনি কিমান ডাঠ বা পাতল খায় নিজৰ সুবিধা অনুযায়ী দিব যদি জোলখিনি ডাঠ খায় পানী কমাই দিব আৰু যদি পাতল খায় পানী অকণমান বেছিকৈ দিব আৰু মই এতিয়া এইখিনি অকণমান ঢাকি দিছোঁ উতলিবলৈ এয়া দেখিছে মোৰ এটা উতল আহি গ'ল মই এতিয়া ইয়াত বনাই থোৱা অমলেটকেইটাও দি দিছোঁ এয়া মই অকণমান লৰাই দিম এয়া দেখিছে ইয়াত মই এয়া গৰম মছলাখিনি দি দিছোঁ ডালচেনি লং ইলাচি সেই গোটেইখিনি পিচি ৰাখিছিলোঁ সেইখিনি দি দিছোঁ এতিয়া মই এইখিনি অকণমান আকৌ ঢাকি দিম
এয়া চাওক মই ঢাকি দিলোঁ মোৰ হৈ গ'ল আমলেটৰ তৰকাৰী দেখিছে আমলেটকেইটা ফুলি গৈছে ডাঙৰ ডাঙৰ হৈ গৈছে এতিয়া মই এখিনি এটা বাটিত উলিয়াই লৈছোঁ খুবেই ভাল লাগে খাবলৈ এবাৰ খাই চাব নিশ্চয় ভাল পাব যিহেতু আমি আমলেট খাই সকলোৱে ভাল পাওঁ কিন্তু আমলেটটো সদায় খাই থাকোঁ আজি ভাবিলোঁ আপোনালোকৰ মাজলৈ আমলেটৰ তৰকাৰী ৰেচিপি লৈ আহোঁ খুবেই ভাল লাগে খাবলৈ বনাই খাই চাব নিশ্চয় ভাল পাব তেতিয়াহ'লে আজিলৈ আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ পুনৰ লগ পাম এটা অন্য ৰেচিপিৰ সৈতে যদি আপোনালোকৰ আমাৰ ৰেচিপিটো ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আমি দিয়া প্ৰতিটো ভিডিঅ' নটিফিকেশ্যন আপোনালোকে সোনকালে পায় ধন্যবাদ।